হেল্ল' এইবাৰ নাজিয়াকত ৰেচিপি আপোনালোকলৈ আগবঢ়ালোঁ যদি ভাল লাগে ট্ৰাই কৰি চাব খাবলৈ কিন্তু খুব টেষ্টি হয় এনেদৰে বনালে ইয়াত তাৰ বাবে আমাক লাগিব সৰিয়হ কেঁচা নহৰু কেঁচা জলকীয়া আৰু অকণমান ধনিয়া পাত আৰু পিঁয়াজ আৰু দুটামান জালুক গুটি দি দিব আৰু জালুকটো অপচনেল বাৰু আপোনালোকে ইচ্ছা অনুযায়ী দিব পাৰিব এতিয়া মই গোটেই মছলাখিনি এটা ধুনীয়াকৈ পেষ্ট কৰি ল'লোঁ এতিয়া পেষ্টখিনি মই এই বাতি এটাত উলিয়াই ল'লোঁ ধুনীয়াকৈ এতিয়া মই তাতে অকণমান কাশ্মীৰ লালমিৰ্চ আৰু অকণমান হালধি দি ধুনীয়াকৈ এইখিনি এতিয়া মিলাই ল'ম এনেদৰে এদিন ট্ৰাই কৰি চাবচোন খাবলৈ কিন্তু খুব টেষ্টি হয় মই মাজে মাজে বনাই থাকোঁ আজি ভাবিলোঁ আপোনালোকলৈ আগবঢ়া ৰেচিপিটো যদি ভাল লাগে ট্ৰাই কৰি চাব এতিয়া মই ইয়াত অকণমান আন্দাজমতে নিমখ দিলোঁ আৰু অকণমান কেঁচা মিঠাতেল ধুনীয়াকৈ দি এতিয়া মিক্স কৰি ল'ম এতিয়া ধুনীয়াকৈ আৰু আপোনালোকে ৰঙালাও পাতো ল'ব পাৰে মই আজি জাতিলাও পাত লৈছোঁ যিহেতু আমাৰ ঘৰতে আছে জাতিলাও এজোপা মই ইয়াৰ কেইখিলামান পাত ছিঙি আনিলোঁ আপোনালোকে ৰঙালাও পাতো ল'ব পাৰে ৰঙালাও পাত দি বনালেও খাই কিন্তু খুব ভাল লাগে এতিয়া মই এয়া মাছ পিছ ধুনীয়াকৈ লৈ ল'লোঁ লৈ মই ধুনীয়াকৈ এতিয়া মছলাখিনি দি ধুনীয়াকৈ এতিয়া মেৰিনেট কৰি দিম মছলা মছলাখিনি ধুনীয়াকৈ মাছ পিছ একেবাৰে ঢাকি পেলাম এতিয়া এতিয়া ধুনীয়াকৈ মই এয়া লগাই লৈছোঁ এতিয়া মই ধুনীয়াকৈ এইখিনি মেৰিয়াই দিম আপোনালোকে এনেদৰে চিলভাৰ পেপাৰটো বনাব পাৰিব মই কিন্তু এনেকৈ বেছি ভাল পাওঁ খাই ভাত দি ধুনীয়াকৈ সানি খাব পাৰি পাতখিলাউতিয়ে এতিয়া মই আৰু এপিছদিনীয়াকৈ মেৰিনেট কৰিম আৰু পেটৰ মাছখিনি ল'লে বেছি ভাল লাগে যিহেতু পেটৰ মাছত অকণমান চৰ্বি থাকে নহয় জানো তেতিয়া খাই খুব বেছিয়ে ভাল লাগে মই আজি বেছি পেটৰ অংশই লৈছোঁ আমাৰ বেটীয়ে যে খাই খুব ভাল পায় এই ৰেচিপিটো মই তাইৰ কাৰণে প্ৰায় বনায়েই থাকোঁ তাই খাই খুব ভাল পায় আৰু ল'ৰা ছোৱালীয়ে খালে দিয়কচোন বনায়ো ভাল লাগে নহয় জানো এয়া মই এতিয়া ধুনীয়াকৈ আৰু পিছ মেৰি ধুনীয়াকৈ মেৰিয়াই ল'লোঁ এতিয়া মই এয়া হৈ গ'ল ধুনীয়াকৈ মই এয়া মেৰিয়াই ল'লোঁ এতিয়া মই এয়া কেৰাহীখন গেছত পাতি দিলোঁ তেল আন্দাজমতে দি গৰম হ'বলৈ এয়া মোৰ তেল গৰম হৈ গ'ল মই এতিয়া পিচি পিচকৈ ধুনীয়াকৈ ভাজি ল'ম আৰু গেছটো পূৰা ল' ফ্লেমত দি দিব বেছি হাই ফ্লেমত দিলে নিসিজিব মাছ পিছ মই এয়া ধুনীয়াকৈ এতিয়া পিচ পিচকৈ ভাজি যাম আৰু একদম পূৰা গেছটো কমাই দিলোঁ আৰু এতিয়া মই ঢাকনখন মাৰি পাঁচ মিনিটৰ কাৰণে ৰাখি থ'ম এতিয়া মোৰ পাঁচ মিনিট হৈ গ'ল এতিয়া মই অকণমান ধুনীয়াকৈ ইলুটি শিলুটি কৰি দিম এনেদৰে বনালে গৰম গৰম ভাত দি খাই যে খুব ভাল লাগে মই এতিয়া এয়া খোৱাৰ সময়তহে বাজিছোঁ মোৰ ভাত পানী হ'ল অকণ দেৰি হ'ল কিন্তু মই এয়া ধুনীয়াকৈ এতিয়া গৰমে গৰমে এয়া পৰিৱেশন কৰিছোঁ এতিয়া মই খাই লওঁ দেই আজিলৈ আহিলোঁ বাই